নমস্কার এ সন্ধিয়ার দ্রুত সংবাদ মই কৃপাঞ্জল রাজবংশী সংসদ ভবনৰ আক্ৰমণৰ বৰ্ষপূৰ্তিৰ দিনাই সংসদ ভৱনৰ নিৰাপত্তাত বৃহৎ সুৰুঙা শীতকালীন অধিবেশন চলি থকাৰ সময়তে ভিজিটৰ্ছ গেলাৰীৰ পৰা জম্পিয়ালে দুই দুৰ্বৃত্তই নিৰাপত্তাৰক্ষীৰ জালত মহিলাসহ দুই দুৰ্বৃত্ত সংসদ ভৱনত 144 ধাৰা জাৰি সংসদ ভৱনত নিষিদ্ধ দৰ্শনাৰ্থীৰ প্ৰৱেশ সাময়িকভাৱে বন্ধ কৰা হৈছে প্ৰৱেশ পত্ৰৰ বিতৰণ কেইবাটাও নিৰাপত্তা সংস্থাই আৰম্ভ কৰিছে ঘটনাৰ তদন্ত বৃহস্পতিবাৰলৈ স্থগিত শীতকালীন অধিবেশন লোকসভাত জপিওৱা দুৰ্বৃত্তটোৰ নাম সাগৰ শৰ্মা লোকসভাত আতংকৰ সৃষ্টি কৰা দ্বিতীয়টো দুৰ্বৃত্তৰ নাম মনোৰঞ্জন মহীশূৰৰ সাংসদ প্ৰতাপ সিংহৰ অতিথি হিচাপে আহিছিল যুৱকজন ঘটনাৰ পাছতে দুই দুৰ্বৃত্তক ধৰিবলৈ চেষ্টা একাংশ সাংসদৰ এই ঘটনাত সামান্যভাৱে আহত হৈছে অসমৰ সাংসদ দিলীপ শইকীয়া গেলাৰীৰ পৰা জঁপিয়াই দুৰ্বৃত্তই দিছিল শ্লোগান সংসদৰ ঘটনাৰ পাছতে চৰকাৰক জবাবদিহি কৰিছে বিৰোধীয়ে সংসদ ভৱনত সৰ্বদলীয় বৈঠকৰ আহ্বান লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ সৰ্বদলীয় বৈঠকত সংসদৰ নিৰাপত্তাক লৈ আলোচনা আনফালে 22 বছৰ সম্পূৰ্ণ হ'ল সংসদ ভৱনৰ সন্ত্ৰাসবাদীৰ আক্ৰমণৰ আক্ৰমণত শ্বহীদলৈ প্ৰধানমন্ত্ৰীৰ শ্ৰদ্ধাঞ্জলি শ্বহীদ পৰিয়ালকো সাক্ষাৎ কৰিলে প্ৰধানমন্ত্ৰীয়ে শ্বহীদলৈ জনালে শ্ৰদ্ধাঞ্জলি ছোনিয়া গান্ধী মল্লিকাৰ্জুন খৰ্গে 2001 চনত সন্ত্ৰাসবাদীয়ে আক্ৰমণ কৰিছিল সংসদ ভৱনত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হৈছিল 9গৰাকী আক্ৰমণত আহত হৈছিল 18গৰাকী নিৰাপত্তাৰক্ষী লস্কৰ ইতৈবা আৰু জইচ ই মহম্মদৰ 5টা সন্ত্ৰাসবাদীয়ে চলাইছিল আক্ৰমণ বৃহস্পতিবাৰে এছ আই টিত হাজিৰ হ'ব লাগিব এ পি এছ চি কেলেংকাৰীৰ অভিযুক্ত এছ আই টিয়ে তলব কৰিছে বঙাইগাঁৱৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নিতুমণি দাসক গোৱালপাৰাৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলেকো তলব এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণই হোৱা নাছিল এ পি এছ নিতুমণি দাস ঋতুৰাজ দলেৰ টেবুলেশ্যন ছিটৰ বৃদ্ধি হৈছিল নম্বৰ ৰাকেশ পালৰ আশীৰ্বাদত জালিয়াতিৰে বৃদ্ধি কৰা হৈছিল নম্বৰ এ পি এছ চি কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা নন্দবাবু সিংহাক পুনৰ তিনিদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ ৱাহিদা বেগমক ন্যায়িক জিম্মালৈ প্ৰেৰণ ৱাহিদা বেগমৰ জামিন নাকচ কৰিছে বিশেষ ন্যায়াধীশৰ আদালতে নন্দবাবু সিনহাক জেৰাত ভয়ংকৰ তথ্য লাভ কৰিছে তদন্তকাৰী এছ আই টিয়ে গ্ৰেপ্তাৰৰ তালিকাত নাম নথকা বহু নতুন ৰাজপত্ৰিত বিষয়াৰ তথ্য দিছে নন্দবাবুৱে ঘৰত উত্তৰ বহীত লিখি সেইসকলে জমা দিছিল ষ্ট্ৰং ৰুমত দিছপুৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা গৌৰৱ বৰুৱাৰ ঘৰত অভিযান চলিছে অভিযানত গীতানগৰ আৰক্ষীয়ে বিচাৰি নাপালে বেংকৰ পাছবুক অম্বিকাগিৰি ৰায়চৌধুৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল গৌৰৱসহ 6 অভিযুক্ত সুকন্যা বৰাৰ পাছপৰ্ট বিচাৰি হাহাকাৰ লগাইছে তদন্তকাৰী দলে সুকন্যা বৰাৰ আয়তকৈ 400 গুণ অধিক সম্পত্তি দেখি হতবাক তদন্তকাৰী দল এম পি এল ই ডি পুঁজিৰ তদন্তত ওলাইছে বিস্ফোৰক তথ্য কামৰূপ মহানগৰৰ অতিৰিক্ত জিলা আয়ুক্ত সুকন্যা ক্ৰমাৎ ৰহস্যৰ আৱৰ্তত কটনৰ ঘটনা মঙলবাৰে দুপৰীয়া কটন বিশ্ববিদ্যালয়ৰ এম চি বি হোষ্টেলৰ দ্বিতীয় মহলাৰ পৰা সৰি পৰিছিল এগৰাকী ছাত্ৰী ছাত্ৰীগৰাকীক হত্যাৰ পৰিকল্পনাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ গুৱাহাটীত চিকিৎসকৰ লজ্জাজনক কাণ্ড 17 বছৰীয়া বন কৰা কিশোৰীক ধৰ্ষণ কৰি গ্ৰেপ্তাৰ হৈছে চিকিৎসক উজান বজাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে অভিযুক্ত চিকিৎসক জ্যোতিৰ্ময় ডেকা শক্তি বিভাগৰ গাফিলতিৰ বাবে কাজিৰঙাত যুৱতীৰ মৃত্যু হৈছে উন্মুক্ত ট্ৰেন্সফৰ্মাৰত লাগি মৃত্যু হৈছে পুষ্পা বাউৰী নামৰ যুৱতীগৰাকীৰ গৰু চৰাবলৈ গৈছিল যুৱতীগৰাকী চিৰাং জিলাৰ বিজনীৰ 1নং দৈলংঝাৰত হত্যাকাণ্ডৰ ঘটনা শুই থকা অৱস্থাতে যুৱকক হত্যা কৰি পলাল দুৰ্বৃত্ত নিহত যুৱকজন মতিলাল বৰ্মন একেখন বিচনাত ভতিজাকৰ সৈতে শুই আছিল যুৱকজন তেজপুৰত 2টা সপ্তাহ অতিক্ৰম কৰাৰ পিছতো সন্ধানে পোৱা নগ'ল অপহৃত ছাত্ৰীৰ আৰক্ষীৰ বিৰুদ্ধে তদন্তত গাফিলতিৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ 29 নৱেম্বৰত সংঘটিত হৈছিল এইটো ঘটনা ছত্তীশগড়ৰ নাৰায়ণপুৰত আই ই ডি বিস্ফোৰণ হৈছে আই ই ডি বিস্ফোৰণত নিহত হৈছে এগৰাকী সেনা জোৱান নিহত সেনা জোৱানগৰাকী কমলেশ কুমাৰ গুৰুতৰভাৱে আহত হৈছে বিনয় কুমাৰ নামৰ আনগৰাকী সেনা ভয়ংকৰ কুটাঘাতৰ পৰা ৰক্ষা পৰিল মণিপুৰ মণিপুৰত 45টা আই ই ডি উদ্ধাৰ হৈছে 24 ঘণ্টাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা উদ্ধাৰ হৈছে বিস্ফোৰক ইম্ফল মোৰেৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ পৰা উদ্ধাৰ হৈছে আই ই ডি কেইটা বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা আঙুৰলতা ডেকাক অপসাৰণ কৰা হৈছে আঙুৰলতাৰ স্থানত স্বপ্না বনিয়াক সভাপতিৰ দায়িত্ব দিয়া হৈছে স্বপ্না বনিয়া অনুসূচিত জাতি মৰ্চাৰ উপসভানেত্ৰী বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দায়িত্ব আঙুৰলতা ডেকাক বিজেপিৰ নতুন দায়িত্ব লাভ কৰাৰ পাছতে আনন্দিত স্বপ্না বনিয়া স্বপ্নাৰ তেজপুৰৰ দ পৰ্বতীয়াৰ বাসগৃহত আনন্দৰ দহৰ পৰস্পৰক মিঠাই খুৱাই আনন্দ উদযাপন কৰিছে দলীয় নেতাকৰ্মীয়ে ঢোলে ডগৰে বিজেপি কাৰ্যালয়লৈ আগমন ঘটিল প্ৰাক্তন আছু নেতাৰ 300+ ছাত্ৰ সংগঠনৰ নেতাকৰ্মীসহ বিজেপিত যোগদান কৰিলে দীপজ্যোতি মেধিয়ে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই জনালে আদৰণি
প্রাক্তন আসু নেতা দীপাঙ্কর নাথেই নহয় বিজেপিত যোগ দিব বহু নেতা কর্মী প্রাক্তন আসু সভাপতির যোগদানের চর্চাক লো মন্তব্য করেছে রাজ্যিক বিজেপির সভাপতি প্রতি জেলাত বিজেপিত যোগদানের সাজু হয়েছে নেতা কর্মী শপথ ললে মধ্যপ্রদেশত নতুন সরকারে মধ্যপ্রদেশের মুখ্যমন্ত্রী হিসাবে শপথ গ্রহণ করলে ডক্টর মোহন যাদবে উপ মুখ্যমন্ত্রী হিসাবে জগদীশ দেওরা আর রাজেন্দ্র শুক্লারও শপথ গ্রহণ মধ্যপ্রদেশের শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে প্রধানমন্ত্রী নরেন্দ্র মোদী বিজেপি সভাপতি জে পি নড্ডার কেবাখনো বিজেপি শাসিত রাজ্যের মুখ্যমন্ত্রী অংশগ্রহণ করে শপথ গ্রহণ অনুষ্ঠানত মধ্যপ্রদেশের 19 সংখ্যক মুখ্যমন্ত্রী ডক্টর মোহন যাদব ছত্তিশগড়ের নতুন সরকারের শপথ গ্রহণ মুখ্যমন্ত্রী রূপে শপথ ললে বিষ্ণু দেওসায়ে শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে প্রধানমন্ত্রী নরেন্দ্র মোদী ছত্তিশগড়ের নতুন মুখ্যমন্ত্রীর শপথ গ্রহণ অনুষ্ঠানত উপস্থিত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বিষ্ণু দেওসায়ে বিজেপিয়ে রাজ্যখনত দিয়া সকল প্রতিশ্রুতি পূরণ করব বলে আশাবাদী মুখ্যমন্ত্রীগী রাজস্থানের নতুন মুখ্যমন্ত্রীর নাম ঘোষণা করা হয়েছে ভজনলাল শর্মাক রাজস্থানের নতুন মুখ্যমন্ত্রীর দায়িত্ব বিধায়িনী দলের বৈঠকত চূড়ান্ত করা হয়েছে মুখ্যমন্ত্রীর নাম বসুন্ধরা রাজে প্রস্তাব করেছিল শর্মার নাম দিয়া কুমারী প্রেমচন্দ রাজস্থানের উপ মুখ্যমন্ত্রী তিনি রাজ্যের মুখ্যমন্ত্রীর বাছনিরে বিজেপির টার্গেট চব্বিশের লোকসভা নির্বাচন টার্গেট হয়েছে জনজাতীয় ওবিসি আর সাধারণ শ্রেণীর হিন্দু ভোটার ছত্তিশগড়ত জনজাতীয় ভোটারক টার্গেট করা হয়েছে মধ্যপ্রদেশত ওবিসি ভোটারক মোহর চেষ্টা করা হয়েছে রাজস্থানত সাধারণ শ্রেণীর ভোটারক মুহিছে মোদিয়ে বিধায়ক পদ ত্যাগ করেছে গুজরাটের আপর বিধায়ক ভূপত ভৈয়ানীয়ে আপ ত্যাগ করে বিজেপিলে ভূপত ভৈয়ানী বিধানসভার অধ্যক্ষ শঙ্কর চৌধুরীর ওসর বিধায়কগুলি দাখিল করলে পদত্যাগ পত্র রাজীব ভবনত ভিড় বাড়িছে টিকট প্রত্যাশীর দুদিনত 37 সংগ্রহ করেছে আবেদন পত্র সোমবারে 15 মঙ্গলবারে 22 এনেছে প পত্র তৃতীয় দিনটো আবেদন পত্র লৈছে বিভিন্ন গৰাকীয়ে প্রাক্তন বিধায়ক রাজু সাহুয়ে ডিব্রুগড়ের আবেদন করেছে পত্র জমা লৈছে ধুবুরী লোকসভা সমষ্টির আবেদন পত্র লৈছে মানকাছর সমষ্টির প্রাক্তন বিধায়ক ডাক্তার মতিউর রহমান মন্ডলে কংগ্রেসক সমালোচনা করেছে মন্ত্রী জয়ন্ত মল্ল বৰুৱাই প্রার্থিত্বর নামত কংগ্রেসে টকা উঠায় বলে মন্তব্য করেছে মন্ত্রীগিয়ে ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের নির্বাচনত আটাইকেক আসনতে জয়ী বলে হব বলে দাবি করেছে জয়ন্ত মল্ল বৰুৱাই হাফলঙত উপস্থিত হয়েছে মন্ত্রী অজন্তা নেওগ মন্ত্রীগীর উপস্থিত হয়েছে বিজেপির নির্বাচন কমিটির তিনগী সদস্য হাফলঙর এখন হোটেলত দলীয় কর্মীর ভিন্ন দল সংগঠনের সঙ্গে বৈঠক বাংলাদেশী মূলর মিয়া মুসলমানের বিরুদ্ধে সোচ্চার বিজেপি বিধায়ক ভুবন পেগো এক ইঞ্চিও খিলঞ্জিয়ার ভূমি মিয়া বাংলাদেশের মুসলমানক বিক্রি নকরার আহ্বান জানাইছে বিধায়কগুলি মিয়া মুসলমানের বিরুদ্ধে সকলকে মার বান্ধি ঠিয় হওয়ার আহ্বান কা আন্দোলনকারীক তীব্র সমালোচনার রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার কা আন্দোলন কেবল গুয়াহাটীত হয়েছিল আর গুয়াহাটীখন ধ্বংস করার কারণে কা আন্দোলন হয়েছিল বলে মন্তব্য কলিতার বিশিষ্ট বুদ্ধিজীবী হীরেণ গোহাইকো সমালোচনা করেছে বিজেপির রাজ্যিক সভাপতিগুলিয়ে ভবেশ কলিতার মতে হীরেণ গোহাইর কথাত কোনেও গুরুত্ব নিদিয়ে হীরেণ গোহাইর ভাষণ কোনো নুশুনে বলেও মন্তব্য ভবেশ কলিতার সরকারের বিরুদ্ধে ক্ষোভ এফসুর সভাপতি দীপেন বড়োর বড়ো চুক্তি আখরে আখরে পালন নকরিলে বড়ো ভোটারে আগন্তুক লোকসভা নির্বাচনত নির্ণায়ক ভূমিকা পালন করব বলে হুঙ্কার বিটিআর চুক্তি অনুসরি 60 গাঁও অন্তর্ভুক্তির কথা আছিল যদিও মাত্র 41 গাঁও অন্তর্ভুক্ত করা বলেও আক্ষেপ দীপেন বড়োর ডিমা হাসাওত নির্বাচনী বতাহ মঙ্গলবারে ডিমা হাসাও স্বায়ত্তশাসিত পরিষদের নির্বাচনের দিন ঘোষণার পার্বত্য জেলাত আদর্শ নির্বাচনী আচরণ বিধি বলবৎ হয়েছে 8 জানুয়ারীত 28 কেন্দ্রত অনুষ্ঠিত হব ভোটগ্রহণ বাক্সার মুসলপুর ভয়ঙ্কর ঘটনা পোহনীয়া কুকুর আক্রমণত গুরুতরভাবে আহত হয়েছে এগারী কিশোরী সমনিয়ার সঙ্গে খেলি থাকা অবস্থাতে কিশোরীক আক্রমণ করলে কুকুরে শিবসাগরের হালিনেম এইচ এস স্কুলত উত্তপ্ত পরিস্থিতি 200+ ছাত্র ছাত্রীক পরীক্ষাত বহিবলে নিদিয়াক উত্তপ্ত পরিস্থিতির সৃষ্টি হয় সময়ত বিদ্যালয়ের মাচুল নিদিয়ার পরীক্ষাত বহিবলে নিদিলে বিদ্যালয়ের কর্তৃপক্ষ ঢিঙর সোনারী গাঁত ভয়ঙ্কর পথ দুর্ঘটনা দুখন মটর সাইকেলের মাজত হওয়া মুখামুখি সংঘর্ষত নিহত হয়েছে এজন দুর্ঘটনাত আহত হয়েছে আন দুজন নিহত লোকজন ঢিঙর ভকতগাঁওর দিলীপ নাথ শিলচরতো অটো আর বাইকের মুখামুখি সংঘর্ষত মৃত্যু হয়েছে এগারীর মৃত বাইক আরোহীগী রাখিল মজুমদার শিলচরের ব্রেঙ্গা অঞ্চলত সংঘটিত হয়েছে এই পথ দুর্ঘটনা জাগিরোডতো যাত্রীবাহী ট্রেভেলার দুর্ঘটনাগ্রস্ত হয়েছে সাইকেল আরোহীক খুন্দিয়ায় দ খাওয়াইত সুমাইছে ট্রেভেলার দুর্ঘটনাত মৃত্যু হয়েছে সাইকেল আরোহীর বাচু দাসর গুরুতরভাবে আহত ট্রেভেলারের কেইবাগৰাকীও যাত্রী জাগিরোডর ভুমরা গুড়িত ভয়ঙ্কর পথ দুর্ঘটনা ট্রাকে মহতিয়াই নিলে দুই বাইক আরোহীক থিতাতে নিহত রোমান বরকটকি নামৰ এগৰাকী যুবক গুরুতরভাবে আহত হয়েছে আন এগৰাকী যুবক চিকিৎসা করা হয়েছে তেজপুর ডকাইতে কাণ্ড মূরত পিস্তল তোমায় ডকাইতে যুবকের লুটি নিলে নগদ 50,000 টাকা আর মোবাইল ফোন
তেজপুৰৰ দপৰবতীয়া হাউদৰ সুবৰিত সংঘটিত হৈছে এই দুৰ্ঘটনা। বৰপেটাৰ বিদ্যালয়ত প্ৰধান শিক্ষয়িত্ৰীৰ মইমত আলী ছাত্ৰ ছাত্ৰীক পোক লগা চাউলৰ ভাত খাবলৈ নিৰ্দেশ দিয়াৰ অভিযোগ। মধ্যাহ্ন ভোজনৰ বাবে 450 গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে ৰান্ধিবলৈ দিলে মাত্ৰ 2 কেজি দাইল। মহানগৰীত আশ্ৰয় গোলাঘাটৰ নিৰ্যাতিতা বোৱাৰীৰ স্বামী পৰিয়ালৰ বিৰুদ্ধে অত্যাচাৰৰ অভিযোগ। 2021 বৰ্ষত মৃত্যু হৈছিল মহিলাগৰাকীৰ স্বামীৰ। দুটা বছৰে মহানগৰীৰ বেলতলা ভাড়াঘৰত আছে মহিলাগৰাকী। চাইবাৰ অপৰাধীৰ বিৰুদ্ধে মৰিগাঁও জিলাৰ ভিন্ন প্ৰান্তত আৰক্ষীয়ে অভিযান চলাইছে। আৰক্ষীৰ জালত চাইবাৰ অপৰাধত অভিযুক্ত 20 গৰাকী লোক। লাহৰিঘাট আৰু মৈৰাবাৰী থানাৰ অন্তৰ্গত প্ৰায় 15টা স্থানত চলিছিল অভিযান। দেৰগাঁৱৰ ৰাজপথত পিষ্টলধাৰী যুৱকৰ দাদাগিৰি। দেৰগাঁৱৰ নাহৰণিৰ খাদ গাঁৱত পিষ্টল দেখুৱাই মৃত্যুৰ ভাবুকি বাছ চালকক অনুপম দত্ত নামৰ যুৱকজনৰ বিৰুদ্ধে অভিযোগ। গোলাঘাটৰ পৰা বাছেৰে ঘৰলৈ আহি আছিল চালক পুলিন দাস। জাগিৰোডৰ ব্ৰহ্মপুৰত গৰু চোৰক আটক কৰা হৈছে। বাইক লৈ পলায়ন কৰিছে আন এটা চোৰে। পুৱা প্ৰাতঃ ভ্ৰমণলৈ অহা ৰাইজে গৰুসহ হাতে লুটে ধৰিছে চোৰটোক। গোহালিৰ গৰু চুৰি কৰিছিল 2 চোৰে। যোৰাভাটত গৰু ভৰ্তি 10 চকীয়া ট্ৰাকসহ জালত পৰিছে সৰবৰাহকাৰী। আৰক্ষীয়ে জব্দ কৰিছে এখন বিলাসী বাহন। ট্ৰাকখনৰ পৰা উদ্ধাৰ কৰিছে 10টা গৰু। চিলাপথাৰৰ পৰা মেঘালয় হৈ বাংলাদেশ অভিমুখী গৈ আছিল এই বাহন দুখন। গহপুৰত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত গৰু চোৰৰ সন্ত্ৰাস। বৰিগাঁৱৰ পৰা 5টাকৈ পৰিয়ালৰ গোহালিৰ পৰা চোৰে চুৰি কৰি নিলে গৰু। গৰু চোৰৰ ধাৰাবাহিক সন্ত্ৰাসত আতংকিত গৃহস্থ। পদ প্ৰাদেশিকীকৰণৰ দাবীত প্ৰতিবাদ মুখৰ মহানগৰীৰ চচল। সদৌ অসম অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ অনিৰ্দিষ্টকালীন অনশন 10ম দিনত ধৰি দিলে শিক্ষক সংগঠনটোৰ প্ৰতিবাদে। লংকাত বুজন পৰিমাণৰ চুৰি হোৱা মোবাইল ফোন জব্দ হৈছে। জব্দ হৈছে 300তকৈ অধিক মোবাইল ফোন। লগতে জব্দ হৈছে সোণৰ অলংকাৰ আৰু লেপটপ। আৰক্ষীৰ জালত 7টা কুখ্যাত চোৰ। বিলাসীপাৰাত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষী আৰু চি আৰ পি এফৰ যৌথ অভিযান। হেৰইনসহ জালত পৰিছে 2 সৰবৰাহকাৰী, ধৃত জাহানুৰ আলী আৰু আশ্ৰাফুল আলম। ৰঙিয়া লুধিয়ানাত ৰাইজৰ ৰোষত 2 ড্ৰাগছ আসক্ত যুৱক। নিচাসক্ত 2 যুৱক হৈছে আমজেদ আলী আৰু কম্বল আলী। বতাকোচৰ পৰা 2 যুৱকে ড্ৰাগছ ক্ৰয় কৰিবলৈ আহিছিল ৰঙিয়ালৈ। কেৰালাৰ সবৰিমালা মন্দিৰত অভূতপূৰ্ব ভিৰ। ভিৰ নিয়ন্ত্ৰণ কৰিবলৈ পানী শিলৈ মাৰিবলৈ বাধ্য হৈছে আৰক্ষী। প্ৰভু আয়াপ্পাৰ দৰ্শন কৰিবলৈ দাক্ষিণাট্যৰ সকলো ৰাজ্যৰ পৰা অহা ভক্তৰ ভিৰত অভূতপূৰ্ব পৰিৱেশৰ সৃষ্টি হয় মন্দিৰ চৌহদত। বিগত কেইবাদিন ধৰি ভিৰ পৰিলক্ষিত হৈছে বিখ্যাত সবৰিমালা মন্দিৰত। কিন্তু ভক্তৰ বাবে প্ৰয়োজনীয় সা সুবিধা নথকাত ক্ষুব্ধ বহু দৰ্শনাৰ্থীয়ে মঙলবাৰৰ পৰা মন্দিৰৰ পথত প্ৰতিবাদ সাব্যস্ত কৰিছে। মৰিয়নীত কুকুৰা যুঁজৰ নামত প্ৰতিদিনে চলিছে অবাধ জোৱা। আৰক্ষীক মেনেজ কৰি মৰিয়নীৰ বাগিচা অঞ্চলত দিন দুপৰতে মুকলিকৈ অবৈধ মদৰ বেহা আৰু জোৱাৰ আড্ডা। জোৱা সুৰাৰ আড্ডাই বিনষ্ট কৰিছে সামাজিক পৰিৱেশ। কাছাৰৰ অসম মণিপুৰ সীমান্তত গুলীচালনা। দুৰ্বৃত্তৰ গুলীত চেলা ব্ৰংমাই নামৰ লোকগৰাকীৰ মৃত্যু হৈছে। ঘটনাস্থলীত কাছাৰৰ আৰক্ষী অধীক্ষক, অতিৰিক্ত আৰক্ষী অধীক্ষক উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছে। গুলীচালনাত মণিপুৰৰ উগ্ৰপন্থী গোট জড়িত থকাৰ সন্দেহ কৰা হৈছে। বাক্সাত একাংশ বনভোজকাৰী দলে মাতিছে বিপদ। বনভোজৰ নামত সুৰাপান কৰি নদীত পেলাইছে সুৰাৰ বটল। ঘটনাক লৈ আতংকিত হৈছে সোৱণশাটাবাসী। দেৰগাঁৱৰ জেলুভুৱা গাঁৱত ভালুকৰ আতংকৰ অৱসান। এখন সৰু চাহ বাগানত আশ্ৰয় লোৱা ভালুকক ট্ৰেংকুলাইজড কৰা হ'ল বন বিভাগৰ দ্বাৰা। ভালুকক ধৰিবলৈ দীৰ্ঘ সময় চলিল বন বিভাগৰ অভিযান। ভালুক চাবলৈ ভিৰ কৰিলে শ শ লোকে। তামোলপুৰত বনৰীয়া হাতীৰ আক্ৰমণত নিহত হৈছে এগৰাকী লোক। নিহত লোকগৰাকী কমল বৰ্মন। নাকৰিজুলি বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথতে লোকজনক আক্ৰমণ কৰিলে বন্দহস্তি। জামুগুৰি হাটৰ দক্ষিণাঞ্চলত হাতী মানুহৰ সংঘাত। অঞ্চলটোৰ তলকাবাৰী গাঁৱত বন্যহস্তীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে হাতী ঊৰ্ধৰ এগৰাকী লোক। গুৰুতৰভাৱে আহত লোকগৰাকী মুকুল দাস। নগাঁৱৰ কঠীয়াতলী অঞ্চলতো বন্যহস্তীৰ উপদ্ৰৱ। কন্দলি পাহাৰৰ পৰা এমাহ পূৰ্বে খাদ্যৰ সন্ধানত নামি অহা শতাধিক হাতীৰ জাকেটাই বিচৰণ কৰিছে অঞ্চলটো। হাতীয়ে খাই তহিলং কৰিছে শ শ বিঘা শালি ধান। শোণিতপুৰৰ ৰঙাপুৰাত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তী অংগনবাড়ী কেন্দ্ৰ ভাঙি পেলোৱাত পাঠদান প্ৰক্ৰিয়াত জটিলতা। বাৰান্দাতে পাঠ গ্ৰহণ কৰিছে কণ কণ শিক্ষাৰ্থীয়ে। দুধনৈৰ মাছ জাকিলেতো বন্যহস্তীৰ তাণ্ডৱ। বন্যহস্তীয়ে ভাগিছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ পকীবেৰ। কথমপি প্ৰাণ ৰক্ষা পৰিছে বৃদ্ধ দম্পতীৰ। ওজাগৰি নিশা কটাব লগা হৈছে কেইবাখনো গাঁৱৰ ৰাইজে। মানস ৰাষ্ট্ৰীয় উদ্যানত আপোন মনে বিচৰণ কৰিছে বন প্ৰজাই। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী বনাঞ্চলত মুক্ত মনে বিচৰণ কৰা দৃশ্য বন্দী হৈছে টুৰিষ্ট গাইডৰ কেমেৰাত। মানসত বন ৰজাৰ বিচৰণৰ দৃশ্যই আমোদ দি আহিছে পৰ্যটকক। জাগিৰোডৰ ঘগুৱাত বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচী। কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে স্থানীয় বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাই। কাৰ্যসূচীৰে জড়িত সেই ৰাইজৰ মাজত চৰকাৰী আঁচনিক লৈ সজাগতাৰ কথা তেওঁ কয়।
সংকটৰ গ্ৰাহত 17শ শতিকাতে খন্দুৱা শিৱসাগৰৰ ঐতিহাসিক যমুনা পুখুৰী যমুনাৰ বৃহত্তৰ এলেকা বেদখল কৰিছে একাংশই একাংশই ডাম্পিং গ্ৰাউণ্ড ৰূপে ব্যৱহাৰ কৰিছে যমুনাক বুধবাৰৰ পৰা মিৰ্জাত আৰম্ভ হ'ল ফুটবল প্ৰতিযোগিতা কামৰূপ জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ উদ্যোগত এই প্ৰতিযোগিতা উপস্থিত থাকিল সহস্ৰাধিক ক্ৰীড়া প্ৰেমী পৰিভ্ৰমী পক্ষীৰ কলৰৱেৰে মুখৰিত হৈছে কাজিৰঙা জলাশয় বিলসমূহত দেখা গৈছে মনোমোহা দৃশ্য কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া কহলাৰ হুকুমা বিলত সমাগম ঘটিছে লাখ লাখ পৰিভ্ৰমী পক্ষীৰ মহ পালনেৰে উপাৰ্জনৰ বাট মোকলাইছে গহপুৰৰ একাংশই দুগ্ধ উৎপাদনেৰে উপাৰ্জন কৰিছে লাখ লাখ টকা গহপুৰৰ লগুতেৰ প্ৰায় সংখ্যক পৰিয়ালে পালন কৰিছে মহ চৰকাৰী উন্নয়নৰ পৰা বঞ্চিত জালুকবাৰী সমষ্টিৰ জয়গুৰু বৰ্ণিজৰা পাৰ অঞ্চল যোগ্যতা থাকিও বহু দৰিদ্ৰ লোকে লাভ কৰা নাই চৰকাৰী আঁচনিৰ সুবিধা উন্নয়ন হোৱা নাই অঞ্চলটোৰ ৰাস্তা ঘাটত দৰিদ্ৰ লোকক বিনামূলীয়াকৈ বস্ত্ৰ যোগানৰ পৰিকল্পনা টিংখাঙত ৱাৰিয়ৰ্ছ নামৰ স্বেচ্ছাসেৱী সংগঠনৰ প্ৰশংসনীয় পদক্ষেপ ৰাজ্যৰ ভিন্ন স্থানত মুকলি কৰিছে বস্ত্ৰ বেংক নামেৰে বিপণী বোকাখাটৰ ৰাজহুৱা খেলপথাৰত সমষ্টিৰ ভিতৰত অনুষ্ঠিত খেল মহাৰণৰ বঁটা বিতৰণ বোকাখাট সমষ্টিৰ 21খন পঞ্চায়তৰ 17শ খেলুৱৈয়ে অংশ লৈছিল চূড়ান্ত খেলত বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী অতুল বৰা স্বাধীনতাৰ 76 বছৰৰ পাছতো এখন গাঁৱৰ ৰাইজে আজিও লাভ নকৰিলে বিদ্যুতৰ সেৱা টিপচাকিৰ পোহৰত দিন কটাইছে চতিয়া সমষ্টিৰ অন্তৰ্গত টেঙাবিল গাঁৱৰ ৰাইজে খবৰ নাই জনপ্ৰতিনিধিৰ গোৱালপাৰা জিলাৰ বালিজানাৰ ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ত ভূমি কেলেংকাৰী ৰামহৰিচৰৰ টিয়াপাৰাৰ এখন গাঁৱত জালিয়াতিৰে নামজাৰি কেইবাগৰাকী লোকৰ মাটি ভুক্তভোগী লোকে জিলা আয়ুক্তক কাননগো তথা লাট মণ্ডলৰ বিৰুদ্ধে লিখিত অভিযোগ দিছে তেজপুৰৰ মহাভৈৰৱ মন্দিৰৰ মূল পুৰোহিত মুকুল বৰঠাকুৰৰ দেহাৱসান দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল বৰঠাকুৰ মাজগাঁও বামুণ চুবুৰীৰ নিজ গৃহতে মৃত্যুক আঁকোৱালি ল'লে পুৰোহিতগৰাকী মানকাচলৰ মোনাবাৰী পাহাৰত যুৱকৰ ৰহস্যজনক মৃত্যু মৃত যুৱকজন ঠাকুৰাণ বাৰীগাঁৱৰ শাহিনুৰ ইছলাম যুৱকগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে শিৱসাগৰ জিলাত পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বাইক সমদল চৰাইদেউ জিলাৰ মথুৰাপুৰ আৰু শিৱসাগৰ জিলাৰ নাজিৰাত আয়োজিত পথ সুৰক্ষা জনসচেতনতা কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে মন্ত্ৰীগৰাকীয়ে অসমৰ 126টা সমষ্টি ভ্ৰমণ কৰিব মন্ত্ৰী পৰিমল শুক্লবৈদ্য পথ সুৰক্ষাৰ জন আন্দোলন যাত্ৰা অব্যাহত ৰাখিছে পৰিবহণ মন্ত্ৰীগৰাকীয়ে বুধবাৰে পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰীৰ সৈতে মটৰচাইকেল চলাই শিৱসাগৰ চহৰত উপস্থিত হয় মন্ত্ৰীগৰাকীয়ে যান বাহন আইনক লৈ সজাগতা পৰিবহণ মন্ত্ৰীৰ চুবুৰীয়া ৰাজ্য মেঘালয়ৰ বিৰুদ্ধে প্ৰতিবাদ নৰ্থ ইষ্ট পেট্ৰলিয়াম মজদুৰ ইউনিয়নক ৰাজ্যখনৰ খাচীয়া হিলছ আৰু জয়ন্তীয়া হিলছৰ বাবে বন্ধ কৰি দিছে ডিজেল পেট্ৰলৰ যোগান চাৰিটা টেংকাৰ চালকক কাৰাবন্দিত্বৰ পৰা মুক্তিৰ দাবীত প্ৰতিবাদ গাঁৱে গাঁৱে আৰক্ষীয়ে সজাগ কৰিছে জনতাক হোজাই মোৰাঝাৰ চৌধুৰী বজাৰত আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীৰ উদ্যোগত সজাগতা সভা ড্ৰাগছ শিশু শিক্ষা আৰু বাল্যবিবাহ সন্দৰ্ভত সজাগতা ৰাস মহোৎসৱক লৈ উখল মাখল ৰাইদঙীয়া ৰজাগাঁও ৰাস মহোৎসৱ উপলক্ষে ৰাইজে উলিয়ালে ভাগৱত শোভাযাত্ৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱাৰ ৰাসোৎসৱত ভিন্ন স্থানৰ পৰা লোকসকল আহিছে ভিৰ কৰিছে অংশ লৈছে নলবাৰীৰ গুৱাৰদলৰ মা কালী দেৱালয়ত কালী পূজা মহোৎসৱৰ আৰম্ভণি হৈছে তিনিদিনীয়াকৈ অনুষ্ঠিত পূজালৈ ভিন্ন প্ৰান্তৰ ভক্তৰ সোঁত বৈছে এইবাৰ অনুষ্ঠিত হৈছে 84 সংখ্যক শ্ৰী শ্ৰী মা কালী পূজা মহোৎসৱ গোৱালপাৰাৰ বাদুংডুপ্পা কলাকেন্দ্ৰৰ বাকৰিত আন্তঃৰাষ্ট্ৰীয় নাট মহোৎসৱৰ ব্যাপক প্ৰস্তুতি চলিছে 15 ডিচেম্বৰৰ পৰা 17 ডিচেম্বৰলৈ তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব নাট মহোৎসৱ এই তিনিদিনত মঞ্চস্থ কৰা হ'ব 5খনকৈ নাট মুম্বাই চহৰৰ কুৰলাত অৱস্থিত এল টি টি ষ্টেচনৰ কেণ্টিনত অগ্নিকাণ্ড জুইৰ শিখাৰ দীৰ্ঘ সময় আৱৰি ৰাখিলে কেণ্টিনখন অগ্নি নিৰ্বাপক বাহিনীয়ে পৰৱৰ্তী সময়ত নিৰ্বাপিত কৰিলে জুই হতাহতৰ কোনো খবৰ এতিয়ালৈকে অহা নাই গণপ্ৰহাৰৰ ঘটনা আৰু জঘন্য অপৰাধৰ হত্যাকাৰীৰ ন্যূনতম শাস্তি 7 বছৰৰ পৰা যাৱজ্জীৱন কাৰাদণ্ডলৈ বৃদ্ধি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সংসদত উত্থাপন কৰিলে সংশোধনীত এই আইন ইজৰাইল আৰু হামাছ যুদ্ধক লৈ ৰাষ্ট্ৰসংঘৰ প্ৰস্তাৱৰ সপক্ষে ভোটদান কৰিছে ভাৰতে গাজাত তাৎক্ষণিক যুদ্ধবিৰতিৰ দাবীত ৰাষ্ট্ৰসংঘৰ প্ৰস্তাৱৰ সপক্ষে ভোটদান কৰিছে ভাৰতে
গাজাৰ স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি ইজৰাইলে গাজাত চলোৱা আক্ৰমণত এতিয়ালৈকে নিহত হৈছে 18,205 গৰাকী পেলেষ্টাইনী লোক আঘাতপ্ৰাপ্ত হৈছে আন প্ৰায় 50,000 লোক হতাহতসকলৰ মাজত বহু শিশু আছে বহু মহিলা আছে গাজাত তাৎক্ষণিকভাৱে মানৱীয় যুদ্ধবিৰতিৰ দাবী তুলিছে ৰাষ্ট্ৰসংঘই ৰাষ্ট্ৰসংঘৰ দাবীৰ পাছতে ইজৰাইলে হামাছৰ বিৰুদ্ধে যুদ্ধত ক্ৰমাত কূটনৈতিক নীতি গ্ৰহণ কৰিছে ভাৰতে এই খসৰা প্ৰস্তাৱৰ সপক্ষে ভোটদান কৰিছে গাজাত মানৱীয় সংকটৰ গভীৰতা সম্পৰ্কে ৰাষ্ট্ৰসংঘৰ বিষয়াসকলৰ ভয়ানক সতৰ্কবাণী এই সতৰ্কবাণীৰ পাছতে মঙলবাৰে 193 গৰাকী ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে যুদ্ধবিৰতিৰ আহ্বান জনাই প্ৰস্তাৱ গৃহীত কৰিছে সদস্য ৰাষ্ট্ৰৰ 3/4 ইয়াৰ সপক্ষে ভোটদান কৰিছে যুদ্ধবিৰতিৰ আহ্বান জনাই পৃথকে পৃথকে যৌথ বিবৃতি দিছে কানাডা অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডে পেলেষ্টাইন কৰ্তৃপক্ষই এই প্ৰস্তাৱক আদৰণি জনাই দেশসমূহক ইজৰাইলক মানি চলিবলৈ হেঁচা প্ৰয়োগ কৰিবলৈ আহ্বান জনাইছে গুৱাহাটীৰ ৰেল ষ্টেচনত অবৈধভাৱে সৰবৰাহ কৰা বুজন পৰিমাণৰ আফিং জব্দ হৈছে কইম্বাটুৰ এক্সপ্ৰেছৰ পৰা জব্দ হৈছে আফিং থকা মুঠ 122টা বেগ আটাইকেইটা বেগত আছিল প্ৰায় 6,710 কেজি আফিং অসমমালা পথ নিৰ্মাণত ক্ষতিগ্ৰস্ত পৰিয়ালক ক্ষতিপূৰণৰ দাবী কাকোপথাৰ ডিৰাকত ৰাইজ আৰু দল সংগঠনৰ সংবাদমেল 7 দিনৰ ভিতৰত ধন মোকলাই নিদিলে পথ অৱৰোধ কৰাৰ হুংকাৰ আজিও অৱহেলিত অসমৰ একমাত্ৰ কুষ্ঠৰোগৰ এই গাঁওখন যোৰহাট জিলাৰ সীমান্তত অৱস্থিত গাঁওখনৰ নাম ৰজাবাৰী গাঁওখনত নাই আধুনিকতাৰ পৰশ আৰু শিলচৰ বিধানসভা এলেকাত খেল মহাৰণৰ সামৰণি শিলচৰ বিধানসভাৰ অধীনত 12খন গাঁও পঞ্চায়তৰ মাজত হৈছিল চূড়ান্ত খেল 500টা ক্ৰীড়া শাখাৰ বিজয়ীসকলৰ মাজত প্ৰদান কৰা হৈছে ট্ৰফি মেডেল আৰু নগদ পুৰস্কাৰ আৰু ইয়াৰে সৈতে মই কৃপাঞ্জল ৰাজবংশীয়ে সামৰিছোঁ দ্ৰুত সংবাদ কিছু সময়ৰ পাছতে প্ৰাঞ্জল আৰু গীতাশ্ৰীৰ সৈতে চাওক নিউজ 18 অসম সংবাদ নমস্কাৰ